নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছোঁ। বিশেষকৈ যিসকলৰ ৰেচন কাৰ্ড নাই তেখেতসকলৰ বাবে অতি ভাল খবৰ। যদি আপুনি এটা ৰেচন কাৰ্ড বনাব খুজিছে, যদি আপুনি এটা ৰেচন কাৰ্ড পাবৰ যোগ্য, তেতিয়াহ'লে আপুনি অতি সোনকালে ৰেচন কাৰ্ডটো বনাব পাৰে। আৰু ৰেচন কাৰ্ডটোৰ বাবে নতুনকৈ যিহেতু চৰকাৰৰ পৰা নটিফিকেশ্যন আহিছে, আৰু এই নটিফিকেশ্যন মতে চাওক, যদি আপোনালোকে ৰেচন কাৰ্ডটো বনাব খুজিছে তেতিয়াহ'লে 25 তাৰিখৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনৰ ৰেচন কাৰ্ডৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব 25 তাৰিখৰ ভিতৰত। এতিয়া ৰেচন কাৰ্ডৰ বাবে ক'ত আবেদন কৰিব? যদি আপোনালোক গাঁৱৰ বাসিন্দা তেতিয়াহ'লে গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আপোনালোকে যোগাযোগ কৰক। আৰু যদি আপুনি চহৰৰ বাসিন্দা তেতিয়াহ'লে পৌৰসভাৰ কাৰ্যালয়ত যোগাযোগ কৰিব লাগিব। কোনে আবেদন কৰিব পাৰিব চাওক, যিবোৰ পৰিয়ালৰ বছৰি আয় 2.5 লাখ টকাতকৈ কম তেখেতসকলে আবেদন কৰিব পাৰিব। লগতে যাৰ পৰিয়ালত কোনো চৰকাৰী চাকৰিয়াল নাই আৰু যাৰ আধাৰ কাৰ্ড আছে তেখেতসকলেহে আবেদন কৰিব পাৰিব। গতিকে এইখিনি যোগ্যতা যদি আপোনাৰ আছে তেতিয়াহ'লে আপুনি অতি সোনকালে পঞ্চায়ত বা পৌৰসভাৰ কাৰ্যালয়ত খবৰ কৰক। ইয়াৰ উপৰিও আপুনি খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়, চক্ৰ বিষয়াৰ কাৰ্যালয়, মহকুমা ডিপুটিৰ কাৰ্যালয় তথা জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ খাদ্য অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ সৈতেও যোগাযোগ কৰিব পাৰে। যদি আপোনালোকে এতিয়াও ৰেচন কাৰ্ড পোৱা নাই কিন্তু ৰেচন কাৰ্ডটো পাবৰ বাবে আপোনালোক যোগ্য, তেতিয়াহ'লে আপোনালোকে অতি সোনকালে আবেদন কৰক। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।